এনেকুৱা অৱস্থাত আছে, কি ক'ব? এতিয়া কি ক'ম, নিজৰে লজ্জা লাগে। আমি শুৱালকুছিৰ পৰা লংপেন চেলা পিন্ধি আহোঁ, কিন্তু আহি আমি মাধৱপুৰ পোৱাৰ লগে লগে লংপেন কচাব লাগে আঁঠুৰ ওপৰত, জোতা চেণ্ডেল হাতত ল'ব লাগে, স্কুলৰ ল'ৰা ছোৱালীক যদি স্কুলত নিওঁ আনোতে সিহঁতক কান্ধত বজাই ল'ব লাগে, গতিকে বহুত সমস্যা। গতিকে মই চৰকাৰক অৱগত কৰোঁ যেন ৰাইজে এই ৰাস্তাটো সোনকালে অলপ সমাধা কৰাৰ কাৰণে ৰাইজে এটা উপকৃত হ'ব, আৰু আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ সমষ্টি হিচাপে এনেকুৱা কোনো বংশৰ হওক বা শুৱালকুছি হওক কোনো এনেকুৱা জেগা নাই যিটো নেকি মাধৱপুৰ ৰামনবৈ পথটো আপোনাৰ পানীৰ সৃষ্টি হৈছে, আবদ্ধ হৈ থাকে, ইয়াতে সদায় পানী আবদ্ধ হৈ থাকে। সমস্যা আছে, বহুতখিনিয়ে আছে দিয়কচোন, কিন্তু আমাৰ মেইন সমস্যা হৈছে ল'ৰা ছোৱালীখিনি স্কুলত যাব নোৱাৰে, আৰু প্ৰায় এতিয়া দেখিছোঁ আমাৰ ৰাস্তাটো পানীৰ তলত বুৰ যাই থকাৰ কাৰণে ল'ৰা ছোৱালীবিলাকৰ এক্সিডেণ্ট হৈ আছে, কালিও পৰিছে দুজনমান। গতিকে এতিয়া আমাক দুটাকে ড্ৰেইনটো ব্যৱস্থা কৰি দিব লাগে অতি শীঘ্ৰে। আমি দুবাৰ তিনিবাৰ আমি পঞ্চায়তত কৈছোঁ, আমি কেতিয়াৰ পৰাই সমস্যা হৈছে আপোনাৰ? আজি আমাৰ 4 বছৰ 3 বছৰ আগৰ পৰা এইটো সমস্যা, কিন্তু এইবাৰ আমাৰ অলপ বেছিকৈ হৈছে পানীটো জমা। গতিকে এতিয়া আমি এইবাৰ আমি জনোৱাও নাই, গতিকে দুবাৰ তিনিবাৰতো কোনো ব্যৱস্থা নকৰিলে তেখেতসকলে, গতিকে জনাই কোনো লাভ নাই। এতিয়া আমি এই চেনেলৰ জৰিয়তে আমি তেওঁক মুখ্যমন্ত্ৰী মহোদয়ক আমি বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ, অতি শীঘ্ৰে আমাক এইটো ব্যৱস্থাৰ পৰা আমাক মুক্ত কৰি দিয়ক, দুয়োকাষে ড্ৰেইনৰ ব্যৱস্থা কৰক আৰু পানী যোৱা ব্যৱস্থাখিনি কৰি দিব। চাৰিওফালে ৰাস্তা বনাইছে তেওঁলোকে, বনাই কিনে পুল কালভাৰ দিয়া নাই, গতিকে কালভাৰৰ জৰিয়তে আমাৰ পানীখিনি ওলাই যোৱাৰ ব্যৱস্থা কৰি দিলে আমাৰ উপকৃত হ'ম। ল'ৰা ছোৱালী স্কুলতো যাব পৰা নাই 4 দিন পাছে। হয়, কেনেকুৱা সমস্যা আছে কি কৈছে? না, আমাৰ এইটো দীৰ্ঘদিনীয়া সমস্যা, কিন্তু এইবাৰ অলপ বেছি জটিল হৈছে সমস্যাটো। আগতে পানীটো অলপ কম ঠাইত জমা হৈছিলে, কিন্তু ক্ৰমান্বয়ে এতিয়া এইটো সমস্যা বাঢ়ি গৈছে। আমাৰ এইটো ৰাৱণবৈ সংযোগী পথ মেইন ৰোডৰ আমাৰ ইয়াত মানে মুখ্য সমস্যাটো হৈছে যিটো গুৱাহাটী শুৱালকুছি সংযোগী মেইন পথৰ ড্ৰেইন আছে, সেই ড্ৰেইনটো আমাৰ ইয়াতকৈ বহুত ওখত আছে। গতিকে এইটো এদিনীয়া সমস্যা নহয়, এইটো দীৰ্ঘদিনীয়া সমস্যাই হ'ব যদি চৰকাৰে দৃষ্টিগোচৰ কৰি ড্ৰেইনৰ বিজ্ঞানসন্মতভাৱে পৰিকল্পিতভাৱে ড্ৰেইনখিনি কৰি নিদিয়ে, তেতিয়াহ'লে এইটো সমস্যা এদিনৰ সমস্যা হৈ নাথাকিব, স্থায়ী সমস্যা হ'ব। আৰু তাৰোপৰি আমাৰ অডিটৰিয়ামটো ওচৰতে আছে, অডিটৰিয়ামৰ পিছফালেও পথ নিৰ্মাণ হৈ আছে, সেইবিলাকতো কালভাৰৰ ব্যৱস্থা কৰিব লাগিব, বা আমাৰ যিটো সৰুশালা বিজ্ঞানসন্মত লাগিব, মানে কিছুমান পুলবিলাক বন্ধ হৈ গৈছে, সেইবিলাক পৰিকল্পিতভাৱে যদি খোলাৰ ব্যৱস্থা নকৰে তেতিয়াহ'লে আমাৰ অকল মাধৱপুৰৰ সমস্যা হৈ নাথাকে, এটা বৃহত্তৰ অঞ্চল পানীত বুৰ গৈয়ে থাকিব। আৰু আমাৰ পিছফালৰ গাঁওখনো, যিখন আমাৰ আমবাৰী অঞ্চলৰ গাঁওবিলাকৰো পানী আজিকালি জমা হয়, তেওঁলোকৰ জমা পানীখিনি আমাৰ ইয়াত দীৰ্ঘদিন ধৰি জমা হৈ থাকে। ল'ৰা ছোৱালী স্কুলত যোৱাটো সমস্যা আছেই, তথাপিতো ইয়াত বহু ধৰণৰ দুৰ্ঘটনা হ'ব ধৰিছে। এতিয়া বহুদিন পানী জমা হৈ থকা কাৰণত ৰাস্তাটো মানে বেয়া হ'ব ধৰিছে, ইয়াৰ মানে শিলবিলাক ওলাই যোৱা কাৰণত বাইকত পৰে ল'ৰা ছোৱালীবিলাক। গতিকে যাতে চৰকাৰে, মই এইটোৱে অনুৰোধ জনাওঁ যাতে অতি শীঘ্ৰে এই পানীখিনি ওলাই যোৱাৰ এটা ব্যৱস্থা কৰি দিয়ে, আৰু পিছত দীৰ্ঘম্যাদী আঁচনি হিচাপত যাতে সুপৰিকল্পিতভাৱে ভৱিষ্যতে যাতে ইয়াত পানী জমা নহয় তেনেকুৱা এটা আঁচনি হাতত লওক। এইখিনি কৰিলে আমাৰ অঞ্চলবাসীয়ে যথেষ্ট আনন্দিত হ'ব বা সুফল লাভ কৰিব, এইখিনিয়ে মই ক'ব বিচাৰিছোঁ।